সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল টেকবয় আছামলৈ। বন্ধুসকল, ভিডিঅ'টো আপোনালোকে দেখিবলৈ পাইছে, এইটো এটা ভিডিঅ' নহয়, ইয়াতে কমচে কম 4টা ভিডিঅ' মিক্স কৰি ইয়াতে বনোৱা হৈছে। তো যদি আপোনালোকৰ এনেকুৱা ষ্টুডিঅ' নাই বা আপোনালোকে কিবা এটা ভিডিঅ' বনাব খুজিছে বা যিকোনো ভিডিঅ'ত আপোনালোকে কিবা এটা এনেকুৱা চিন দিব বিচাৰিছে, তেনেকুৱা স্থলত আপোনালোকে কি কৰিব লাগিব, এনেকুৱা ইফেক্ট কৰিবৰ কাৰণে এই ইফেক্টটোৰ নাম হ'ল ক্ৰমা কি ইফেক্ট। এইটো কাইনমাষ্টাৰত ইজিলি পাই যায়। তো ইয়াৰ বাবে আপোনালোকে কি কৰিব লাগিব, কেনেকৈ ভিডিঅ' বনাব লাগিব, সেইটো মই আপোনালোকক কৈ দিম। কোনো ধৰণৰ স্কিপ নকৰিব, যদি স্কিপ কৰে অকণো বুজি নাপাব আৰু লগতে আপোনালোকৰ ভিডিঅ' এনেকুৱাকৈ এডিট কৰাৰ প্ৰব্লেম হ'ব পাৰে। চ' বেছি দেৰি নকৰোঁ, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে এটা কথা মনত ৰাখিব, এনেকুৱা ধৰণৰ ভিডিঅ' বনাবৰ কাৰণে যিটো আপুনি শ্বুট কৰিব ভিডিঅ'টো, সেইটোৰ পিছফালে যাতে এটা কালাৰৰ বেকগ্ৰাউণ্ড হয়। যেনেধৰণে ইয়াতে গ্ৰীণ আছে, তো বেচিকেলি গ্ৰীণটো বেছি ভাল, কাৰণ গ্ৰীণটো ক্ৰমা কি বেছি ভালকৈ মানে মুচা যায়। তো আপোনালোকে ইয়াৰ বাহিৰে যিকোনো কালাৰৰ ল'ব পাৰে, কোনো কথা নাই। তো আপুনি যদি এটা ৰুমত ধুনীয়াকৈ পিছফালে কাপোৰ এখন গ্ৰীণ কাপোৰ এখন দিয়ে, তাৰপিছত আপুনি যে এনেকৈ ৰেকৰ্ড কৰি এইটো ভিডিঅ' ছেপাৰেটকৈ ছেভ কৰি ল'ব। কিন্তু মই এইটো ভিডিঅ' ডাউনলোড দিছোঁ, তো এই ভিডিঅ'টো মই আপোনালোকক শিকিবৰ কাৰণে যাতে আপোনালোকে ইউজ কৰিব পাৰে, তাৰ বাবে মই ডেছক্ৰিপশ্যনত লিংক দি দিম, গোটেইকেইটা ভিডিঅ' আপোনালোকে পাই যাব। এই এটা ভিডিঅ' হৈ গ'ল। তাৰপিছত আপোনালোকে ষ্টুডিঅ'ৰ ভিডিঅ' ডাউনলোড দিব পাৰে, নন কপিৰাইট, কোনো ধৰণৰ কপিৰাইট নালাগে। তো এইটোও মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে এইটো ডাউনলোড কৰি ল'ব পাৰিব। তো এনেকুৱা ধৰণৰ ল'ব। তো ইয়াতে আপোনালোকে আৰু এটা দেখিবলৈ পাইছে যে এই ইয়াতে গ্ৰীণ স্ক্ৰীণ আছে, ইয়াতেও আপোনালোকে কিবা এটা বস্তু দিব পাৰিব। এইখিনি জেগাত আমি কিবা এটা দিবৰ কাৰণে এটা যিকোনো এটা ভিডিঅ' আমি ডাউনলোড দি ল'ম বা ভিডিঅ' এটা কেপচাৰ কৰি ল'ব। আপোনালোকে যদি কিবা ষ্টৰি লাইন লেখে বা কিবা ধৰণৰ এনেকুৱা ধৰণৰ বনায় বা নিউজ ৰিপৰ্টিং যদি চেনেল বনাব খোজে, তেতিয়াহ'লে ইয়াতে নিউজটো আপোনালোকে কভাৰ কৰি আনি এইখিনি জেগাত দিব পাৰে। তো ইয়াৰ বাবে মই এটা ক্লিপ লৈছোঁ, যেনে ধৰক বৰষুণৰ ক্লিপ, এনেকুৱা এটা নিউজ হয়। তো মই সেইটো আপোনালোকক দেখাই দিছোঁ। তো আপোনালোকে দেখিবলৈ পাইছে এইটো এটা ক্লিপ হয়। এই ক্লিপটো মই সেই ষ্টুডিঅ'ৰ সেই টিভিটোত মই এইটো লগাই দিম। তো এই গোটেইখিনি বস্তু মই আপোনালোকক দেখাম। তো কোনো ধৰণৰ স্কিপ নোহোৱাকৈ ভিডিঅ'টি অন্তিমলৈ চাব, অ'কে। তো এতিয়া আমি কাইনমাষ্টাৰলৈ গৈছোঁ। তো আমি কাইনমাষ্টাৰত আহিছোঁ। অহাৰ পিছত ওপৰত একেবাৰে ফাৰ্ষ্টত আমি এটা যিকোনো বেকগ্ৰাউণ্ড ল'ব লাগিব। তো বেকগ্ৰাউণ্ড ল'বৰ কাৰণে আপোনালোকে মিডিয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত এনেকুৱাকৈ এটা ইমেজ এছেছ বুলি আহিব বা ইমেজ টেমপ্লেট বুলি আহিব, তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াৰ পৰা যিকোনো এটা ল'ব পাৰে। তো ব্লেকটো ল'ব, লৈ আপোনালোকে এইটো যিমান পাৰে অকণমান দূৰলৈ টানি দিব, ঠিক আছে। তো ইয়াৰ পিছত আপোনালোকে ইয়াতে লেয়াৰ এটা অপশ্যন আছে, ইয়াতে ক্লিক কৰিব। লেয়াৰত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে মিডিয়া বুলি আৰু এটা অপশ্যন পাব। তো ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ডাউনলোড কৰা যিবিলাক ভিডিঅ' আছে ইয়াতে আপোনালোকে লৈ ল'ব। তো মই ইয়াতে প্ৰথমে লৈছোঁ ষ্টুডিঅ'ৰ ভিডিঅ'টো। এতিয়া ষ্টুডিঅ'ৰ ভিডিঅ'টো আপোনালোকে একো মানে মিজাব নোখোজিব আঙুলিৰে। তো এনেকৈ থকাৰ পিছত আপোনালোকে তলত আহিব। অহাৰ পিছত ইয়াতে এটা অপশ্যন পাব স্প্লিট স্ক্ৰীণ বুলি, ঠিক আছে। ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এইটো যিটো 100% ফিট আছে, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত 100% ফিট হৈ যাব। হোৱাৰ পিছত এতিয়া কথাটো হ'ল ক্ৰমা কি। এতিয়া আমি প্ৰথমতে চাম, ইয়াতে ভিডিঅ'ত প্ৰথমতে দি ল'ম, ঠিক আছে। দিবৰ কাৰণে কি কৰিব লাগিব, সেই ভিডিঅ'টো ইয়াতে আনিব। তো অনাৰ আগতে কি কৰিব লাগিব, আকৌ লেয়াৰত যাব লাগিব, গৈ আকৌ মিডিয়াত যাব। মিডিয়াত যোৱাৰ পিছত ভিডিঅ'টো লৈ আহিব। ধৰক বৰষুণৰ ভিডিঅ'টো মই লৈ আহিছোঁ। অহাৰ পিছত আপোনালোকে দেখিবলৈ হৈছে এই ভিডিঅ'টো ইয়াতে আহি গৈছে। অহাৰ আগতে আপোনালোকে চিম্পলি ইয়াতে একো ক্লিক নকৰাকৈ তলত আহিব। অহাৰ পিছত ইয়াতে অপাচিটি বুলি এটা অপশ্যন আছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এইটো অকণমান কমাই ল'ব, যাতে আমি টিভিটো পিছফালত দেখিবলৈ পাওঁ। পিছত আমি এইটো বঢ়াই দিম। তো এইটো আমি এনেকৈ কমাই লৈছোঁ, সৰু কৰি লৈছোঁ আঙুলিৰে। কৰি লৈ এই টিভিটো ঠিক এনেকুৱা জেগাত আমি মিলাই দিছোঁ, টিভিটো যাতে বাহিৰত নাযায়, অ'কে। তো এইটো হৈ গ'ল। হোৱাৰ পিছত আমি আকৌ অপাচিটি ক্লিক কৰিছোঁ, ক্লিক কৰি এইটো আমি বঢ়াই দিছোঁ। দিয়াৰ পিছত এতিয়া কথাটো হ'ল ভিডিঅ'টো ওপৰত থাকি গ'ল, ক্ৰমা কিৰ পিছফালে যোৱা নাই। তো তাৰে আগত কি কৰিব লাগিব, আপোনালোকে যিটো ষ্টুডিঅ'ৰ লাইন আছে এই লাইনটোত ক্লিক কৰিব। এইটো লাইনত ক্লিক কৰি লৈ আকৌ তললৈ আহিব। অহাৰ পিছত ইয়াতে আপোনালোকে পাই যাব মেইন ইফেক্টটো হ'ল ক্ৰমা কি, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এইটো অন কৰি দিব। অন কৰাৰ পিছত আমি একো কৰিব নালাগে, বেক কৰি আহোঁ। বেক কৰাৰ পিছত আকৌ আমি যিটো লৈছোঁ বৰষুণৰ যিটো ক্লিপ লৈছিলোঁ, এইটো ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে এই 3টা ডটত ক্লিক কৰিব। 3টা ডটত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে চেণ্ড টু বেকৱাৰ্ড বুলি এটা আহিছে, ইয়াতে ক্লিক কৰি দিব। তো আৰু এবাৰ ক্লিক কৰিব, যিহেতুকে 2টা ভিডিঅ' আছে
দুবাৰ ক্লিক কৰাৰ পিছত আমাৰ অট'মেটিকলি গুচি গৈছে ঠিক আছে এইটো ইয়াতে গুচি গ'ল তো অকণমান ডাঙৰ কৰি লৈছোঁ আমি যাতে বস্তুটো ফিট হয় টিভিটোত তো ফিট হৈ গৈছে তো আমি যদি প্লে কৰোঁ ইয়াতে দেখিবলৈ পাম যিটো ভিডিঅ'ৰ ক্লিপ আছে সেইটো তাতে প্লে হৈ গৈছে টিভিটোত অ'কে তো সেম আমি এইটো মইতো আকৌ কপি কৰি লৈছোঁ আকৌ তিনিটা ডটত ক্লিক কৰি লৈছোঁ ইয়াতে ক্লিক কৰি ইয়াক ডুপ্লিকেট কৰি ল'ম মই ডুপ্লিকেট কৰি লৈছোঁ কেইটামান তিনিটা কৰি লৈছোঁ লোৱাৰ পিছত আকৌ এইকেইটা বস্তু মই ইফালে টানি লৈছোঁ তো এইটো হৈ যোৱাৰ পিছত আপোনালোকে কি কৰিব লাগিব এইবাৰ আমি আকৌ লেয়াৰত যাম ইয়াতে লেয়াৰত গৈ আকৌ এটা লেয়াৰত ক্লিক কৰিম ক্লিক কৰাৰ পিছত মিডিয়াত যাম মিডিয়াত ক্লিক কৰাৰ পিছত যিটো আমাৰ ৰিপৰ্টিং ভিডিঅ' আছে বা আপোনালোকে ৰেকৰ্ড কৰা ভিডিঅ'টো ইয়াতে লৈ লৈছোঁ লোৱাৰ পিছত দেখিলে হৈছে এইটো এনেকুৱাকৈ আহি গৈছে ঠিক আছে ইয়াতে আপোনালোকে একো কৰিব নালাগে তলত আপোনালোকে ডাইৰেক্ট আহিব অহাৰ পিছত আকৌ ক্ৰমা কীত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এইটো ইনেবল কৰি দিব তো দেখিবলৈ পাইছে এইটো নোহোৱা হৈ গৈছে পিছফালে কিন্তু কি হৈছে ফটোটো বা যিটো ৰিপৰ্টাৰ আছে তাৰ ফটোটো লগত পিছফালে ফটোটো উঠি আহিছে তো সেইটো কাৰণে আপোনালোকে ইয়াতে এই দুটা বস্তুত মিলাব পাৰিব তো এইটো আমি মিলাই লৈছোঁ তো দেখিবলৈ হৈছে এইটো হৈ গৈছে তো এইটো আপোনালোকে যিটো অনুযায়ী আপোনালোকৰ যেনেকৈ প্ৰয়োজন যিখিনি ঠাইত প্ৰয়োজন সেইখিনি আপুনি ল'ব পাৰে তো মই এইখিনি ঠাইত লৈ লৈছোঁ লোৱাৰ পিছত এবাৰ আমি প্লে কৰি চাম তো দেখিবলৈ হৈছে ধুনীয়াকৈ এইটো মিলি গৈছে তো এতিয়া কথাটো হ'ল ইয়াতে এই ভিডিঅ'টো যিহেতুকে এণ্ডিং হ'ল এইখিনি বস্তু আমি ইয়াতে যিখিনি এক্সট্ৰাকৈ ওলাইছে সেইখিনি কাটি দিম ঠিক তেনেদৰে এই যিটো ষ্টুডিঅ'ৰ হেৰিখিনি আছে বহুত দীঘলকৈ আছে সেইটো আমি কাটি দিম তাৰপিছত ওপৰৰ এই যিটো ব্লেক আমাৰ টেম্পলেটটো লৈছিলোঁ সেইটো আমি কাটি দিম কটাৰ পিছত এইখিনি আমাৰ ফিক্স ভিডিঅ' হৈ গ'ল এতিয়া কথা হ'ল আপুনি যদি ভইচ ৰেকৰ্ড কৰা আছে চাউণ্ডটোতো থাকিবই কোনো কথা নাই তো ইয়াতে মই চাউণ্ড দিয়া নাই কাৰণ যিহেতুকে ইণ্ডিভিজুৱেল ভিডিঅ' আপোনালোকক শিকাবৰ কাৰণে তো ইয়াতে মই কোনো ধৰণৰ চাউণ্ড দিয়া নাই যদি ইচ্ছা কৰে আপোনালোকে ডাবিঙো কৰিব পাৰে ইয়াতে কাইনমাষ্টাৰ একদম বেষ্ট ইজি হয় তো আপোনালোকে কি কৰিব লাগিব ইয়াতে ৰেকৰ্ডত আহিব অহাৰ পিছত ৰেকৰ্ডত ক্লিক কৰি ৰেকৰ্ডো কৰিব পাৰিব তো ষ্টপ কৰি দিলোঁ জাষ্ট দেখাবৰ কাৰণে আপোনালোকক কৈছোঁ মই ৰিপৰ্টিং ইমান নাজানো আজি গুৱাহাটীত বৰষুণৰ বাবে সকলো জেগাতে নলা নৰ্দমা ভৰ্তি হৈ গৈছে তো ইয়াতে ভইচটো মোৰ মেল হ'ল আৰু কেৰেক্টাৰটো ফিমেল আছে তো সেইটো কথা নাই আপোনালোকে বুজিতো পাইছে মই যি ক'ব বিচাৰিছোঁ সেইটো আপোনালোকে গম পাইছে যে ইয়াতে আপোনালোকে গোটেইখিনি বস্তু ঠিকমতে যদি কৰে আৰু লগতে যদি আপোনাৰ শ্বুটিংটো বা আপোনাৰ ভিডিঅ'টো যদি বেকগ্ৰাউণ্ডত ধুনীয়াকৈ গ্ৰীণ স্ক্ৰীণ থৈ কিনে যদি আপুনি বেকগ্ৰাউণ্ডটো কৰিব পাৰে তেতিয়াহ'লে ধুনীয়া কম্বাইনেশ্যন হ'ব আৰু লগতে ষ্টুডিঅ' যেনেও লাগিব তো এইবিলাক বস্তু আপোনালোকে জানিলে বহুত আপোনালোকৰ কামত আহিব ভিডিঅ' বনাওঁতে হওক বা যদি আপোনালোকে নতুন ইউটিউব চেনেল খুলিব খুজিছে তেতিয়াহ'লে আপোনালোকে ইউজ কৰিব পাৰিব তো আজিৰ ভিডিঅ'ত আপোনালোকে গম পালে যে ক্ৰমা কীৰ ইউজ কি আৰু কেনেকৈ ইয়াক ইউজ কৰিব লাগে তো মই আপোনালোকক যিমান পাৰোঁ সিমান সহজতে শিকাবলৈ চেষ্টা কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু 10,000 ছাবস্ক্ৰাইবাৰ যিহেতুকে হ'বলৈ গৈ আছে আপোনালোকে সেইখিনি ছাপোৰ্ট দিব 10,000 ছাবস্ক্ৰাইবাৰ যাতে মোৰ হৈ যায় আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব তো আপোনালোকৰ ওচৰত আৰু মই কাইনমাষ্টাৰৰ বহুত ধৰণৰ ইফেক্ট এডিটিংবিলাক লৈ আহিম তো সেইবাবে ছাবস্ক্ৰাইব কৰি থৈ দিব তো বন্ধুসকল আজিলৈ এৰিলোঁ ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ